এইটো কমন কেট বুলি কয় ন? এই পানীত ফালি যায়, এই পানীত ফালি যায়, পানীত বহুত স্পীড যায়, এইটো যায় কিন্তু পানীত চবতকৈ বেছি যায়। হয় বন্ধুসকল, আজি মই এটা সাপ উদ্ধাৰ কৰিবলৈ আহিছোঁ তেলগম বিষ্ণুপুৰত। এই শকচু সাপ এটা আছে, সন্ধিয়া সময়ৰ পৰা ইয়াত আছিলে, গৃহস্থই মোক মাতি আছিলে, মই ভাবিছিলোঁ গুচি যাবগৈ বুলি, কিন্তু নাই যোৱা। গতিকে সাপটো মই ইয়াৰ পৰা নি পেলাই তাৰ নিৰাপত্তা স্থানত মুকলি কৰি দিম বুলি ভাবিছোঁ। এইটো শংখচুৰ বা শকচু বুলিও কওঁ আমি, ই এটা সাপ খাই আছে। এইটো সাপটো মুছুৱাগোমেই খাইছে, দেখাত মুছুৱাগোমৰ নিচিনা লাগিছে। গতিকে ইয়াক মই এতিয়া উদ্ধাৰ কাৰ্যসূচীটো আৰম্ভ কৰিবলৈ লৈছোঁ। এইটো আমাৰ বন্ধুৱে ঘৰত ওলাই আছে, মই মৰঙি চাৰিআলি পৰা আহিছিলোঁ, আমি গাঁওৰক্ষী বাহিনী ডিউটি দি আছিলোঁ, তেনেকুৱা অৱস্থা ৰাতি ফোন কৰিছে তেখেতে, তেনেকৈ আহি পেলাই পালোহি। দেখিছোঁ সাপটো ইয়াত ৰৈ আছে, এইটো খাই আছে। মূৰটো উলিয়াইছে সেইফালে খাব নোৱাৰে নি? নাযাবি ৰ, মোক
দেখিলা মেলি দিয়া খালি মোনাটো মেলি দিয়া মোনাটো মেলি দিয়া দিয়া এইখিনিতে দিয়া তাতে খাই আছিলে যে মানে খং উঠি আছে এই নাই এই বস্তুটো মানে আপুনি যিটো হিচাপত আহা বুলি